8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলি নিৰ্মাণ উৰণ ক্ষেত্ৰৰ কাম আৰু এই উৰণ ক্ষেত্ৰৰ কাম সম্পূৰ্ণ নকৰাকৈ শেহতীয়াকৈ নিৰ্মাণকাৰী প্ৰতিষ্ঠান চিম্প্লেক্স পলায়ন কৰাৰ অভিযোগ কৰিছে আৰু NSIDCLৰ কাণ্ডজ্ঞানহীনতাৰ বাবে আজিও কিন্তু সম্পূৰ্ণ নহ'ল এই কলিয়াবৰ তিনিআলি যি কলিয়াবৰ তিনিআলি উজনি নামনি উত্তৰ অসমৰ কেন্দ্ৰস্থল আৰু ইয়াৰ পৰাই উজনিলৈ নামনিলৈ বা উত্তৰ অসমলৈ যান বাহন চলাচল কৰে এটা কেন্দ্ৰস্থল আৰু বিষম যানজঁট সৃষ্টি হয় আমাৰ দেখুৱাম পৰিৱেশ এয়া কলিয়াবৰ তিনিআলি উৰণ সেতুৰ দৃশ্য যে এই উৰণ সেতু আজি 8 বছৰে সম্পূৰ্ণ নহ'ল তাৰ লগতে ইয়াৰ যিখিনি আনুষাংগিক কাম কাজ আছে ছাৰ্ভিচ ৰোড হওক বা নলা নৰ্দমা সেয়াও কিন্তু সম্পূৰ্ণ নহ'ল আমি দেখুৱাইছোঁ এয়া ছাৰ্ভিচ ৰোড আধা নিৰ্মাণ কৰিয়েই নিৰ্মাণ কৰি ইয়াৰ পৰা চিকাৰী প্ৰতিষ্ঠান পলায়ন কৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে আৰু দীৰ্ঘদিনীয়া এক সমস্যা ইয়াত যিহেতু সেৱা পথ নলা নৰ্দমা নবনোৱাকৈয়ে তেওঁলোকে উৰণ সেতু নিৰ্মাণ কৰিলে যাৰ ফলত ব্যাপক যানজঁট হয় মই দেখুৱাইছোঁ কলিয়াবৰ তিনিআলিত বিষম যানজঁট হয় যান বাহন চলোৱাত বা ইয়াত যিসকল যাত্ৰী এই স্থানৰ পৰা যান বাহনলৈ উঠি যায় তেওঁলোকে ব্যাপক অসুবিধাৰ সন্মুখীন হয় যে যি পুৰণি ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতি নকৰাৰ বাবে বা ভালকৈ মেৰামতি নকৰাৰ বাবে এক জৰাজীৰ্ণ ৰূপলৈ পৰ্যবেক্ষিত হৈছে আৰু প্ৰায় ধূলিময় পৰিৱেশ হৈ পৰে এই কলিয়াবৰ তিনিআলি ইয়াত স্থানীয় সচেতন লোক আছে আমি তেওঁলোকৰ কাষলৈও যাম বা তেওঁলোকৰ পৰা মতামত ল'বলৈ চেষ্টা কৰিম যিহেতু ইয়াত দীৰ্ঘদিন ধৰি 8 বছৰ হ'ল উৰণ সেতুৰ কাম সম্পূৰ্ণ নহ'ল এতিয়া কি পৰ্যায়ত কাম চলি আছে এইটো আগতে আমি সদায় একেটা কথাই কৈ আছোঁ আজি দীৰ্ঘদিন ধৰি যে যিটো কথাৰ কাৰণে আচলতে কলিয়াবৰ তিনিআলিত আজি 8 বছৰীয়া ফ্লাইঅভাৰখন নিৰ্মাণ হ'ল সেইটো কথা আমি বাৰম্বাৰ কৈ আছোঁ যিহেতু চিম্প্লেক্সেই কামটো কৰিছিল কিন্তু চিম্প্লেক্সক আমি পোনপটীয়াকৈ দোষাৰোপ কৰিলে নহ'ব কাৰণ বিভিন্ন সময়ত কলিয়াবৰ তিনিআলিত ৰাজনৈতিক ভাৱে ইয়াতে কামবিলাক বন্ধ থাকে এটা সময়ত 2016 চনৰ পাছত যেতিয়া মূল ফ্লাইঅভাৰখনৰ কাম ইয়াত আৰম্ভ হৈছিল তেতিয়াই মূল আঁচনিখনে তেওঁলোকৰ ভুল আছিল মূল আঁচনিখনত ইয়াত তেওঁলোকে কোনো ছাৰ্ভিচত বা ড্ৰেইনৰ কোনো ব্যৱস্থা তেওঁলোকে নোহোৱাকৈ আৰম্ভ কৰিব বিচাৰিছিল আৰু কলিয়াবৰ তিনিআলিত তেওঁলোকে যিখিনি তেজপুৰৰ পৰা নগাঁৱৰ পৰা তেজপুৰ যোৱা ৰাস্তা গাড়ীবিলাক বা তেজপুৰৰ পৰা যোৰহাটলৈ যোৱা গাড়ীবিলাকৰ যিটো মানে বাইপাছ বনোৱাৰ আঁচনি আছিল সেইটো সময়ত তেজপুৰস্থ DGM কাৰ্যালয়ে প্ৰথমতে সেই ছাৰ্ভিচ সেই ৰোডকেইটা বনাব লাগিছিল কাৰণ নগাঁৱৰ পৰা তেজপুৰলৈ যিখিনি গাড়ী যায় সেইখিনি বাওঁফালে বাইপাছত গুচি যায় বা তেজপুৰৰ পৰা যোৰহাটলৈ যিখন যিটো তেওঁলোকে আঁচনিত আছিল সেইটো বাইপাছত যোৰহাটলৈ গুচি গ'লহেঁতেন সেই তেতিয়াহ'লে কলিয়াবৰ তিনিআলিত যানজঁটৰ সমস্যা নহ'লহেঁতেন বা ফ্লাইঅভাৰখন নিৰ্মাণত তেওঁলোকে সুচলভাৱে কাম কৰিব পাৰিলেহেঁতেন সেই মূল কথাটো হ'ল গোটেই তেজপুৰ DGM অফিচৰ গোটেই পৰিকল্পনাটো ভুল আছিল কোনো নিখুঁত নাছিল কাৰণ ইয়াতে আমি দুৰ্ভাগ্যজনকভাৱে এটা কথা ক'ব লাগিব NSIDCLএ ইমান এটা ডাঙৰ প্ৰজেক্ট কলিয়াবৰ তিনিআলি যোন নৰ্থ ইষ্টৰ দুৱাৰমুখ দ্বিতীয়খন দুৱাৰমুখ বুলি কোৱা হয় এটা জংচন উত্তৰ অসম দক্ষিণ অসম পূব অসম পশ্চিম অসম আটাইতকৈ ডাঙৰ জংচন এটা তাতোতকৈ ডাঙৰ কথা ইয়াতে কলিয়াবৰ মহকুমা সদৰটো আছে মোৰ কাৰ্যালয় আছে লগতে কলিয়াবৰ তিনিআলিৰ লগতে এই জেগা চকুৱাত তেওঁলোকে দুজন কনিষ্ঠ অভিযন্তা ৰেংকৰ মানুহক গোটেই প্লেনটো বনাবলৈ দিছিল তেজপুৰতে তেজপুৰস্থতে যিটো DGM তেওঁ এজন ছাক্সেনা উপাধিৰ DGM আছিল তেওঁ আছিল এজন কনিষ্ঠ অভিযন্তাৰ পৰা হোৱা DGM গতিকে ইমান ডাঙৰ প্ৰকল্প এটা আৰু ইয়াত কলিয়াবৰ তিনিআলিত যিটো প্ৰকল্প বিষয় আছিল কলিয়াবৰ এজন কনিষ্ঠ অভিযন্তা তেওঁ সেই বিষয়ত কিমান জ্ঞান আছে নাজানো এই দুজন মানুহৰ অপৰিকল্পিত পৰিকল্পনাৰ কাৰণে গোটেই প্ৰজেক্টটো বেয়া হৈছে নষ্ট হৈছিল আৰু ইয়াত কিছু আমি ৰাজনৈতিক হস্তক্ষেপ আছে বুলি ক'ব লাগিব কাৰণ কলিয়াবৰ তিনিআলি আপোনালোকে চাওক কলিয়াবৰ তিনিআলিৰ পৰা ডাইৰেক্ট ইটানগৰ ৰাস্তা এইটো এটা আটাইতকৈ গুৰুত্বপূৰ্ণ বিশেষকৈ ডিফেন্সৰ ফালৰ পৰা বহুত ইম্পৰ্টেণ্ট ৰাস্তা এতিয়া আপোনালোকৰ মিছাত যিটো আৰ্মি গোটেই পূব অসমৰ পূৰ্বাঞ্চল আটাইতকৈ ডাঙৰ আৰ্মি কেম্প ইয়াত বনাই আছে মিছাত তাৰ পৰা তেজপুৰ ফৰকৰ কাৰ্যালয় সঘনাই আৰ্মি ডাঙৰ ডাঙৰ গাড়ীবিলাক অহা যোৱা কৰে এই জেগাটোকৰ ৰাস্তাটো বনাওঁতে গোটেই প্ৰজেক্টটো এজন ৰাজনৈতিক নেতাৰ হস্তক্ষেপত বেকা কৰি দিয়া হ'ল কাৰণ ওচৰতে মই এজন প্ৰভাৱশালী মন্ত্ৰীৰ ভাতৃঘৰ তেওঁ NH-ৰ মাটি যুঁজ অৱস্থি দখল কৰি আছিল সেই দখল কৰা মাটি তেওঁলোকে দখলমুক্ত কৰিব নোৱাৰি ৰাস্তাটোৱে বেকা কৰি দিলে যিটো কথাৰ কাৰণে সুদীৰ্ঘ আমি 2018 চনৰ পৰা ইয়াত বিভিন্ন ধৰণে চৰকাৰক দাবী জনাইছোঁ বিভিন্নজনে ধৰণে আন্দোলন কৰিছিলোঁ 2020 চনত ইয়াত আমি ফ্লাইঅভাৰ কামেই বন্ধ কৰি থৈছিলোঁ এটা বছৰ ফ্লাইঅভাৰ কামক আমি কৰিবলৈ দিয়া নাছিলোঁ কাৰণ আমি ৰাস্তাটো বেকা কৰিবলৈ বিচৰা নাছিল এটা পূৰ্ণ ৰাস্তা এটা গুৰুত্বপূৰ্ণ ৰাস্তা এই ৰাস্তাটো আমি বৰ্তমানৰ যিজন কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী আছিল তেখেতলৈ বহুবাৰ চিঠি লিখিলোঁ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ বহুবাৰ চিঠি লিখিলোঁ আপোনাৰ কাশ্যপ যিজন NSIDCL হাইৱে অথৰিটিৰ মেনেজিং ডাইৰেক্টৰ চেয়াৰমেন তেওঁলৈ বহুত চিঠি লিখিলোঁ কিন্তু তেওঁলোকে কোনো গুৰুত্ব আৰোপ নকৰাকেই বেকাকৈ ৰাস্তাটো বনালে যাৰ ফলত আমি ইয়াতে তিনিআলিত কাম বহুদিন স্থবিৰ হৈ থাকিল আজি চিম্প্লেক্স শেষত পলায়ন কৰিব লগা হৈছে এতিয়াও চাওক
যিহেতু ছাৰ্ভিচত তেওঁলোকে আমি ইমান দামী দাবী জনোৱাৰ পাছতো ছাৰ্ভিচৰ কোনো ব্যৱস্থা নকৰিলে, ড্ৰেইনৰ ব্যৱস্থা নকৰিলে, উপায়ন্তৰ হৈ 2022 চনত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'বলগীয়া হ'ল। আৰু 2022 চনৰ ডিচেম্বৰ মাহত গুৱাহাটী উচ্চতম ন্যায়ালয়ে আমাৰ উচ্চ ন্যায়ালয়ে ইতিমধ্যে এটা তেওঁলোকে নিৰ্দেশনা জাৰি কৰিলে যে কলিয়াবৰ তিনিআলিত ৰাইজৰ সুবিধা হোৱাকৈ ছাৰ্ভিচৰ ড্ৰেইন বনাবলৈ বিভাগীয় কৰ্তৃপক্ষৰ নিৰ্দেশনা জাৰি কৰিলে। তাৰ বিনিময়ত এতিয়া তেওঁলোকে ছাৰ্ভিচৰ ড্ৰেইন বনাইছে, কিন্তু ইয়াতো আকৌ ৰাজনৈতিক হস্তক্ষেপ। আপোনালোকে এতিয়া আমি কলিয়াবৰ তিনিআলি তেজপুৰ পথৰ বাওঁ ছাইডে তাৰমানে দক্ষিণ ছাইডৰ ছাৰ্ভিচটো আমি বন্ধ কৰিবলগীয়া বাধ্য হৈছোঁ, কাৰণ তেওঁলোকৰ যিটো পৰিকল্পনা নক্সা দিছিল আমাৰ দাবীৰ পাছত, হাইকোৰ্টৰ নিৰ্দেশনাৰ পাছত তেওঁলোকে যিটো ছাৰ্ভিচত বনোৱাৰ নক্সা আমাক দিছিল, তাত বৰ্তমান যিটো পথৰ পৰা দুই ছাইডে সমান দূৰত্বত ছাৰ্ভিচত ড্ৰেইন বনোৱাৰ তেওঁলোকে নক্সা দিছিল, কিন্তু কাৰ্যত যেতিয়া কাম কৰিবলৈ আৰম্ভ কৰিছে তেওঁলোকে দক্ষিণ ছাইডে 11 ফুট কমাই বনাবলৈ তেওঁলোকে আৰম্ভ কৰিছে। তেতিয়া এই কথাটো আমি প্ৰশ্ন উত্থাপন কৰোঁতে তেওঁলোকে কোনো জবাব দিব নোৱাৰিলে, বোলে NHIDCLয়ে নক্সা সলনি কৰিছে। কিয় নক্সা সলনি কৰিলে? একেটাই কথাই, সেই মন্ত্ৰী ভাতৃৰ তেওঁলোকৰ ৱালখন, যিখন ৱাল এসময়ত তেওঁলোকে কম্পেনচেশ্যন লৈ থৈছে চৰকাৰৰ পৰা, সেই ৱালখন ভাঙিব লগা হোৱাৰ কাৰণে আকৌ 11 ফুট তেওঁলোকে নক্সা সলনি কৰি ৰাস্তা ঠেকাব লগা হৈছে। এতিয়া আমি প্ৰশাসনক ইতিমধ্যে জনাইছোঁ, আমাৰ অনুষ্ঠানত আগতে জনোৱাৰ দৰে এইবাৰ জনাইছিলোঁ, কিন্তু প্ৰশাসন নিৰুত্তৰ, তেওঁলোকে কৰিবলগীয়া কাম একো নাই। তেওঁ খালি তেওঁ ক'লে আমি আলোচনা কৰিম, প্ৰতিবাৰে তেওঁ আলোচনা কৰে, কিন্তু তেওঁ একো কৰিব নোৱাৰে, কাৰণেতো ইয়াতে ৰাজনৈতিক হস্তক্ষেপ আছে। আমি এতিয়া কাম বন্ধ কৰিছোঁ, এতিয়া বদূৰ ভৱিষ্যতে ইয়াতে ফ্লাইঅভাৰখনৰ কাম যিধৰণে বন্ধ হৈ আছে, এতিয়া ছাৰ্ভিচৰ কাম বন্ধ হোৱাৰ উপক্ৰম হৈছে, কাৰণ তেওঁলোকে যদি দুয়োটা ছাইডে সমানকৈ কাম নকৰে তেতিয়াহ'লে আমি ছাৰ্ভিচৰ কাম কৰিবলৈ নিদিওঁ। এইটো আমি সংকল্প লৈছোঁ, অনিৰ্দিষ্টকাললৈ ছাৰ্ভিচৰ কাম বন্ধ থাকিব, কাৰণ আপোনালোকে যিটো দক্ষিণ ছাইডৰ কথা ক'লোঁ, পশ্চিম ছাইডৰ কথা ক'লোঁ, নগাঁৱৰ পৰা ইটানগৰ যোৱা গাড়ী, নগাঁও বা গুৱাহাটীৰ পৰা ইটানগৰ যোৱা গাড়ী, লখিমপুৰ যোৱা গাড়ী, ধেমাজি যোৱা গাড়ী, ঢকুৱাখানা যোৱা গাড়ী বা টাৱাঙলৈ যোৱা গাড়ীবিলাক বাওঁফালে অৱস্থান কৰে। বাওঁফালে পাৰ্কিংটো বেছি লাগে, কিন্তু সোঁফালে কোনো পাৰ্কিং নাই, বাওঁফালে সেই গাড়ীবিলাক পাৰ্কিং কৰে। আৰু লগতে অ'টো ষ্টেণ্ডটো বাওঁফালে আছে, তাতোতকৈ ডাঙৰ কথা কলিয়াবৰ তিনিআলি যিটো পৰিবহণ নিগমৰ আস্থান, সেইটোও বাওঁফালে আছে। আৰু 2025 চনত পৰিবহণ নিগমৰ যিটো আস্থান এতিয়া লিজত আছিল, তেওঁলোকে 25 বছৰৰ কাৰণে লিজত দিছিল, সেই লিজ সম্পূৰ্ণ হ'ব। লিজ সম্পূৰ্ণ হোৱাৰ লগে লগে হয়তো পৰিবহণ নিগমৰ আস্থানটো পুনৰ উজ্জীৱিত, চৰকাৰে নিশ্চয় আঁচনি ল'ব, কাৰণ পৰিবহণ মন্ত্ৰীজন এতিয়া কলিয়াবৰ নিজৰে, কলিয়াবৰে। গতিকে সেইটো সময়ত আস্থানটোৰ পৰা গাড়ী ওলোৱা সময়ও সেই ছাইডে কৰিব। আৰু সেই ছাইডে কি কাৰণে 11 ফুট পুনৰ ঠেকাব লগা হ'ল? অকল মাত্ৰ এজন ৰাজনৈতিক নেতাৰ ভাতৃৰ ঘৰ বা তেওঁ ঘৰো নহয়, তেওঁ বাউণ্ডেৰীখন বচাবৰ কাৰণে সেই ৰাস্তাটো পুনৰ ঠেক কৰাত ৰাইজ অতিষ্ঠ হৈছে। ইতিমধ্যে ৰাইজে আন্দোলনৰ পথ ল'ম বুলি হুমকি দিছে। SDO চিভিলক আমি ইতিমধ্যে আমাৰ কথা তেওঁলোক জনাইছোঁ যে কোনো কাৰণতে আমি এইটো মানি নলওঁ, 11 ফুট তেওঁলোকে চাপাব নোৱাৰিব, ৰাস্তা দুইফালে সমানকৈ বনাব লাগিব, নবনালৈকে আমি ক্ষান্ত নহওঁ। নিশ্চয়কৈ, যি NHIDCLৰ নিৰ্লিপ্ত ভূমিকাৰ বাবেই আখোৱাপূৰ্ণ কাম কাজ চলি আছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ ক্ষেত্ৰত, আৰু কলিয়াবৰ তিনিআলি যি উৰণসেতুৰ আজি 8 বছৰে সম্পূৰ্ণ হ'ল, তাৰ লগতে যি আনুষাংগিক কাম কাজ, নলা নৰ্দমা সেৱা পথ, এয়া কামো কিন্তু যি আখোৱাভাৱে কৰা হৈছে, যাৰ ফলত এই অঞ্চলৰ ৰাইজে তীব্ৰ প্ৰতিবাদ অব্যাহত ৰাখিছে। আৰু যিধৰণে কাম কৰিবলৈ, যি এষ্টিমেট অনুযায়ী কাম কৰিবলৈ তেনে নকৰাৰ অভিযোগ তুলিছে ইয়াৰ স্থানীয় সচেতন মহলে, আৰু ইয়াকে লৈ কিন্তু খুব প্ৰকাশ কৰিছে। আৰু যি NHIDCLৰ নিৰ্লিপ্ত ভূমিকাৰ বাবে এতিয়া খুব অব্যাহত আছে কলিয়াবৰত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।